কবি দেবকান্ত বৰুৱাৰ কবিতা সাগৰ দেখিছা। আবৃত্তি সুকুমাৰ চেতিয়া। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছো তথাপি নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি, উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা ছবি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছা তো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ, মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীন প্ৰিয়া। তুমি জানা মাথো তুমি তুমি, মই মই। তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বেখৰ্য আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি থক হেৰা, নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি।